পল্লবী আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল পল্লবীজ ব্লগলৈ স্বাগতম জনাইছোঁ। আজি মই এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজত, যিটো হৈছে ফেব্ৰিক পেইণ্টিং। যিসকলে নাজানে সেইসকলেও কৰিব পাৰিব, বহুত বেছি ইজি হয়, বহুত চিম্পল হয়। মই এখন উকা মেখেলাত কেনেদৰে ফেব্ৰিক পেইণ্টিং কৰিছিলোঁ সেয়াই আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ। যদি ভাল লাগে প্লিজ মোক জনাব। যদি কোনোবাই কৰিম বুলি ভাবি আছে তেন্তে আজিয়ে ষ্টাৰ্ট কৰি দিব পাৰে। একেবাৰে সহজ হয়, একদম ইজি, একদম চিম্পল হয়। প্ৰথমতে চিম্পলৰ পৰাই আৰম্ভ কৰিব লাগে, তেতিয়া পাছলৈ বেলেগ বেলেগ ডিজাইনখিনিও আপোনালোকে শিকি থাকিব পাৰিব। নিজৰ মতে নিজেই ডিজাইন দি পেলাইনি এযোৰ উকা মেখেলা চাদৰ আপোনালোকে নিজেই কৰি ল'ব পাৰিব। নিজেই কৰা মেখেলা চাদৰযোৰ পিন্ধিও বহুত বেছি ভাল লাগে, সেইকাৰণে আপোনালোকে নিজেই চেষ্টা কৰিব পাৰে কৰিবলৈ। যদি কোনোবাই ইচ্ছা কৰে তেন্তে বলকচোন, তেন্তে চাওঁ মই এখন উকা মেখেলাত কেনেদৰে এটা চিম্পল ডিজাইন কৰিছিলোঁ, তাকেই দেখাইছোঁ। বলক তেন্তে আজি ভিডিঅ'টো আমি ষ্টাৰ্ট কৰি দিওঁ। প্ৰথমতে এখন বগা কাগজত এনেদৰে ডিজাইন আঁকি ল'ব। আপোনালোকৰ যেনেকৈ ইচ্ছা হয়, যেনেকুৱা ডিজাইনেই আপোনালোকে ইজি পায় তেনেকৈ আঁকি ল'ব। মই এনেকৈ এদোপা ফুল এখন উকা কাগজত আঁকি লৈছোঁ। এয়া দেখিছেনে, মোৰ ডিজাইনটো অঁকা হৈ গ'ল। এতিয়া মই এখন কাৰ্বন পেপাৰ লৈছোঁ, তাৰ ওপৰত মই ডিজাইন কৰা কাগজখিলা লৈছোঁ। মেখেলাখনৰ ওপৰত মই কাৰ্বন পেপাৰখন থৈছোঁ, তাৰ ওপৰত মই ডিজাইন কৰা কাগজখিলা লৈছোঁ। এতিয়া আমি এই ডিজাইনটো মেখেলাখনত আঁকিব লাগিব। কাৰ্বন পেপাৰ ব্লেক বা ব্লু দুয়োটা কালাৰে পায়, আপোনালোকে নিজৰ অনুযায়ী লৈ ল'ব। মই এতিয়া ইয়াৰ ওপৰত আঁকি দিম। আৰু দেখিছেনে কিমান ধুনীয়াকৈ ডিজাইনটো ইয়াত ফুটি উঠিছে। এনেদৰে আপোনালোকে কৰি ল'ব। মই গোটেইখনতে আঁকি ল'লোঁ। মোৰ মুঠ এফালে চাৰিপাহ আৰু ইফালে চাৰিপাহ, আঠপাহ ফুল হ'ল। এনেদৰে আপোনালোকেও ডিজাইন কৰি ল'ব। কাৰ্বন পেপাৰখন দি আঁকি ল'লে তেতিয়া সুবিধা হয়। এতিয়া আমাৰ কালাৰ কৰিবলৈ ৰেডি হৈ গ'ল। কালাৰ কৰিবলৈ হ'লে ফাৰ্ষ্টে আমি মেখেলাখনৰ তলত এখন বাতৰি কাগজ ডাঠকৈ দি ল'ব লাগিব, নহ'লে কেতিয়াবা ফেব্ৰিক কালাৰবিলাক বিয়পি যায়, আৰু ইখনৰ তলত সিখন নহ'লে ফেব্ৰিকৰ কালাৰখিনি বিয়পি যাব আৰু দেখিবলৈ বেয়া লাগিব। সেইকাৰণে তলত এখন বাতৰি কাগজ পাৰি ল'ব লাগে। এতিয়া মই এডাল ব্ৰাছ লৈছোঁ, ব্ৰাছডালৰ নাম্বাৰ হৈছে 2, ৰাউণ্ড ব্ৰাছ হয়। আপোনালোকে এইডাল ব্ৰাছো ইউজ কৰিব পাৰে, দোকানত সহজতে নাম্বাৰটো ক'লে মানে তেতিয়া দি দিব, ৰাউণ্ড ব্ৰাছ 2 নাম্বাৰ এইডাল ব্ৰাছ লৈছোঁ মই, দেখিছেনে। এতিয়া মই কালাৰ লৈছোঁ ৰেড আৰু ব্লেক দুটা হেৰিয়ে লৈছোঁ। এইটো ফেব্ৰিকা, ইয়াৰ প্ৰাইচ হৈছে 20 ৰুপিজ, এটা বটলত 20 ৰুপিজকৈ আহে। আৰু ইয়াৰ কালাৰটো 06 ক্ৰিমছন, মই ছাইডত আপোনালোকৰ হেৰি দি দিম, লিখি দিম। এইটো মই ব্লেক কালাৰ লৈছোঁ, ইয়াৰো প্ৰাইচ একেই, 20 হয়। কালাৰ ব্লেক কালাৰ 02, দেখিছেনে। যদি কালাৰকেইটা আপোনালোকে এইকেইটা কালাৰে যদি ল'ব বিচাৰে তেন্তে দোকানত এইকেইটা নাম্বাৰকেইটা ক'লেই আপোনালোকক কালাৰ উলিয়াই দিব। আৰু এখন আমাক কাপোৰ লাগিব আৰু পানী লাগিব ব্ৰাছডাল ধুবলৈ। প্ৰথমতে মই ব্ৰাছডাল অলপ তিয়াই লৈছোঁ, তিয়াই লৈ কাপোৰখনত মোহাৰি ল'ম। চাব যাতে ব্ৰাছডাল তিতি নাথাকে, যদি তিতি থাকে তেতিয়া কালাৰখিনি কিন্তু ভাল নাহে। সেইকাৰণে ব্ৰাছডাল যিমান পাৰে শুকুৱাই ল'ব লাগে, মানে কাপোৰখনত মোহাৰি ল'ব লাগে। তাৰপিছত এনেকৈ বটলটো হাফৰখনত আমি কালাৰখিনি উলিয়াই ল'ব লাগিব, নহ'লে বটলটো বা ডাইৰেক্ট কালাৰখিনি কৰি থাকিবলৈ অসুবিধা হয়, কেতিয়াবা এইটো শুকাই যোৱাৰ চান্স থাকে। সেইকাৰণে এখন কাগজেৰে বটলটো ঢাকি থ'ব আৰু এনেদৰে হাফৰখনত লৈ আপোনালোকে কালাৰ কৰি যাব নিজৰ পচন্দ অনুযায়ী। মই এইটোত ৰেড কালাৰ কৰিছোঁ আৰু ভিতৰটো অলপ শ্বেডিং দিম, সেইকাৰণে শ্বেডিঙৰ টাইপত মই এনেকৈ কৰি গৈছোঁ, আধা আধাকৈ ৰাখি ৰাখি গৈছোঁ। ভিতৰটোত মই বেলেগ কালাৰ দিম, আপোনালোকে নিজৰ পচন্দ অনুযায়ী এনেকৈ কৰি যাব পাৰে। এয়া দেখিছেনে মোৰ এপাহ কৰা হৈয়ে যাব। এতিয়া মই ৰেড কালাৰ কৰিছোঁ, আপোনালোকে বেলেগ কালাৰো কৰিব পাৰে, ৰেডটো মোৰ ভাল লাগে বেছিকৈ। এয়া দেখিছেনে মই কেনেদৰে কৰি গৈছোঁ। এনেকুৱা সৰু ব্ৰাছডাল ল'লে আচলতে কৰিবলৈ ভাল হয় আৰু ইজি হয় বহুত, সেইকাৰণে
সাইডবোৰ ভালদৰে মিলাই যাব লাগে, নহ'লে দেখিবলৈ বেয়া দেখি পাছত। সেইকাৰণে মই সাইডবোৰ ভালদৰে মিলাই যাবৰ কাৰণে এই সৰু ব্ৰাছডালেই ইউজ কৰোঁ। এনেদৰে এনেদৰে আপোনালোকে কৰি যাব। মই ভিতৰটো শ্বেডিং দিম কাৰণে আধা আধা কৰিছোঁ, মাজৰডোখৰত মই কালাৰ কৰা নাই, বেলেগ কালাৰ কৰিম। সেইকাৰণে মই দুটা কালাৰেই ইউজ কৰিছোঁ, এখনত ব্লেক আৰু ৰেড। মাজৰটো মই ব্লেক দিম আৰু বাহিৰটো মই ৰেড দিছোঁ। এনেদৰে মই কৰি গৈছোঁ, আপোনালোকে নিজৰ পছন্দ অনুযায়ী কৰি যাব। এতিয়া মই ব্লেক কালাৰটো লৈছোঁ, সেই একেইদৰে মই হাফৰখনত অলপ কালাৰ উলিয়াই লৈছোঁ। আৰু এনেদৰে ব্ৰাছডাল খালি আপোনালোকে তিয়াই নল'ব, কিন্তু তিয়াই ল'লে মানে কি হয়, কালাৰটো বিয়পি যায় আৰু পাতল হয় কালাৰটো। পিছত যেতিয়া শুকাই যায় তেতিয়া দেখিবলৈ বেয়া লাগে। দুবাৰ তিনিবাৰমান কালাৰ কৰিবলগীয়া হয়, দুবাৰ তিনিবাৰ কালাৰ কৰাতকৈ একেবাৰে কালাৰ কৰিলে ভাল। সেইকাৰণে মই ব্ৰাছডাল তিয়াই নলওঁ। আৰু ব্ৰাছডাল ধুই ল'লেও মই সেই কাপোৰখন যে দেখাইছিলোঁ, এক্সট্ৰাকৈ এখন কাপোৰ ল'ব লাগে বুলি কৈছিলোঁ, সেই কাপোৰখনত ভালদৰে মোহাৰি ল'ব লাগে। ব্ৰাছডাল অলপ শুকান নিচিনা হোৱালৈকে মোহাৰি ল'ব লাগে। এয়া দেখিছেনে, মই ওপৰ পাহত ব্লেক কৰিছোঁ আৰু তলৰ পাহত ৰেড কৰিছোঁ। এইপাহো মই একেদৰে শ্বেডিং কৰাৰ নিচিনাকৈ কৰিছোঁ, মাজত মই ৰেড কালাৰ দিম। সেইকাৰণে দেখিছেনে বহুত বেছি সহজ হয়, এইটো ফুল বহুত সহজ হয়। আপোনালোকে নিজৰ ইচ্ছামতে যিকোনো ডিজাইন আজিকালি নেটত পায়ে যায়, সেইবিলাকো চাই ল'ব পাৰে, নিজৰ মতে ডিজাইন দিও কৰিব পাৰে। মই এখন বহুত বেছি চিম্পলকৈ কৰিছিলোঁ, সেইকাৰণে ভাবিলোঁ মই আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। যিসকলে ফেব্ৰিক কৰিব নাজানে সেইসকলেও কৰিব পাৰিব, বহুত বেছি ইজি। ইয়াত দেখিছেনে মোৰ এপাহো হৈয়ে গ'ল। এতিয়া আমি অলপ শুকাবলৈ দিব লাগিব, এপাহ শুকোৱাৰ পিছত তাৰপাছতহে মাজত আমি কালাৰটো কৰিব লাগিব, নহ'লে কি হয় কালাৰটো বিয়পি যায় আৰু ভালদৰে কালাৰটো ফুটি নুঠে। সেইকাৰণে শুকাবলৈ দিব লাগিব অলপ। আপোনালোকে এপাহ এৰি এপাহো কৰিব পাৰে। মোৰ ৰঙাপাহ শুকাই গ'ল, ইয়াত দেখিছেনে মই শ্বেডিং কৰি দিছোঁ, মাজত ব্লেক শ্বেডিং কৰি দিছোঁ ব্লেক কালাৰে। ৰেড আৰু ব্লেকটো মিলে কাৰণে য়েল্ল' কৰিব পাৰে, য়েল্ল'ও মিলিব, য়েল্ল'টো কৰিলেও ভাল লাগিব। কিন্তু মোৰ ওচৰত বৰ্তমান তেতিয়া য়েল্ল' কালাৰ নাছিলে, সেইকাৰণে মই ব্লেকেই কৰিবলগীয়া হ'ল, ব্লেকেই কৰি দিলোঁ মই। ব্লেকৰ লগতো য়েল্ল'ও মিলিব, হোৱাইট মিলিব, গ'ল্ডেন মিলিব, চিলভাৰ কালাৰ মিলিব। এনেদৰে আপোনালোকে কৰিব পাৰে। দেখিছেনে মোৰ এপাহো হৈয়ে গ'ল। এতিয়া মই মাজত এটা ডট দিম, এইটো মই পাৰ্ল কালাৰ লৈছোঁ, হোৱাইট হয়, পাৰ্ল হোৱাইট। ইয়াৰ নাম্বাৰটো মই দি দিম বাৰু স্ক্ৰীণ। এয়া দেখিছেনে মোৰ দুইপাহ ফুল কমপ্লিটেই হ'ব হ'ল। ইপাহ মই শুকাবলৈ দিছোঁ, তাৰপাছত কমপ্লিট হৈ যাব। যদি ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে প্লিজ লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো।